Hi. Hi. Gopal Sharma here. Oh, Mita Shri Moy. Mita Shri. So nice to meet you. Yes, same here. Please sit down, please sit down, please sit down. Bagi balik asa. Oh, মই ভাবা নাছিলো যে আপুনি হ'ব বুলি মই বহুত অলপ শকত হয়। নাই মোৰ একদম সপোনৰ ৰাজকুমাৰ ধৰা। এই বাপৰে, থেংক ইউ। তুমি কিন্তু কম নহয় কিন্তু দেই। Hey, waiter. কি খাবা? মই কোল্ড ড্ৰিংক এটা। What? Mita Shri, কি খবৰ? মই গোপাল শৰ্মা চিনি পাওঁ। নাই মই আপোনাক তোৰ কি হ'ল বে? ঘপককৈ দাং খাই উঠি গ'লি যে? Mita Shri, মই গোপাল কি কোন হয়? নাই মই It's me. তুমি শৰ্মা। আপুনি কেনে তই কেনে গোপাল শৰ্মা হ'লি? তাই কি ভাল পায় কচোন তই? আপুনি তাই কি ভাল পায় কচোন তই? তই কচোন কি ভাল পায়? তুমি মাউণ্টেইন ডিউ ভাল পোৱা, ৰাইট? Yes, নহয়। মই মাউণ্টেইন ডিউ ভাল পাওঁ আপুনি তুমি কোনটো এক্টৰ ভাল পোৱা? সলমান খান, হয় ৰাইট? গোটেই ফেচবুকৰ পৰা নকল মাৰি আহিছে। ক'ত ফেচবুকৰ পৰা নকল মাৰি আহিছে? তাক ক'ত জন্মাইছিল কচোন? নাজানেই। গুৱাহাটী মেটাৰনিটি হস্পিটেল। নহয়, এই শিৱসাগৰ হয় অৰিজিনেল। এতিয়া গুৱাহাটীত থাকে। তই একোৱে নাজানো। জন্মিছে ক'ত? গুৱাহাটী মেটাৰনিটি হস্পিটেলত। অলপ পালা কথা কৈ আছ তই। তই একোৱে কথা মিলা নাই। ই গোপাল শৰ্মা নহয়। Mita Shri, তুমি কোৱা ক'ত জন্মিছা তুমি? আপুনি ঠিকেই কৈছে গুৱাহাটী মেডিকেল হস্পিটেল তোমাৰ শিৱসাগৰ হয় নে নহয়? She's mine. She's mine. মিলিছে নাই? হা? She's only mine. আপুনি কেনেকৈ জানে মোৰ শিৱসাগৰ তোমাৰ ক্লাছ 10ত এইবিলাক 2 নম্বৰ আছিল নাই? এইবিলাক তাক সোধা ফাল্টু মানুহবিলাক আঁতৰাই ৰ জাষ্ট চেম ক্লাছ গেট আউট। ৰোল নম্বৰ কিমান আছে ক'তচোন? জাষ্ট চেম গেট আউট মোক আছে। কিন্তু এইখিনি কথাটো মই তেওঁক কোৱা নাছিলোঁ মই চেকিঙত কোৱা নাছিলোঁ আৰু মইতো 5 মান্থছ ধৰি আমিতো চেক কৰি আছিলোঁ আমি 5 মান্থছ চেক কৰি আছোঁ। ঠিক আছে। তই কিমান দিব আপুনি মোৰ এইখিনি কথা কেনেকৈ জানে মইতো মই গোপাল শৰ্মা এইটো কেনে গম পাওঁ? আৰু কি আপুনি মই ভাল পোৱা নাজানিটো আপুনি কেনেকৈ জানে? এতিয়া ক্লাছ 10ত আমি যে পিকনিকলৈ গৈছিলোঁ হয়নে? ৰাইট। কোন ঠাইত গৈছিলোঁ কওক? এইখিনিতো মোৰ পাৰ্চনেল কথা য়েছ। মই এইটো ৰেষ্টুৰেণ্ট মেনেজাৰ হয় কিবা প্ৰব্লেম হৈছে আপোনালোকৰ কাজিয়া নাই একো প্ৰব্লেম হ'ব পাৰে কিবা আপোনাৰ কি প্ৰব্লেম হৈছে? নাই কাষ্টমাৰ আছে ডিষ্টাৰ্ব পাই আছে কাষ্টমাৰ ডিষ্টাৰ্ব পাই আছে কেনেকৈ পাই আছে? অলপ শান্তিৰে কথা পাতক কিবা খাব যদি অৰ্ডাৰ দিয়ক হেই, একো order দিয়া নাই। কি খাবা তুমি মিকা শ্ৰী? এই এজন ডিষ্টাৰ্ব দিছে অৰ্ডাৰ মই চিকিউৰিটি ইয়াতে চিকিউৰিটি এইটো বেংক নহয় চিকিউৰিটি আহিব কি আছে কোৱা অৰ্ডাৰ মই দিমতো তুমি কি খাবা কোৱা? তুমি কি খাবা মোক কোৱা? তুমি কি মই খাবা মোক কোৱা? 1 2 3 4 5 6 7 আপোনালোকে ৰ'বচোন মই ডিচাইড কৰি লওঁ আগতে আপোনালোক কোনজন হয় হৈ যাব আপুনি যাওক আপুনি আৰু হালা মিলাই লওঁ হালা নকৰিব দে তই যা তই যা না তই যা যা না পইচা বেছি দেখাই আছ আপোনালোকে ৰ'বচোন আপোনালোক দুজনে ৰখিব ব'লা আমি ইয়াৰ পৰা বেলেগ ঠাইলৈ যাম ব'লা ঐ আপুনি মোক she's তেনেকৈ লৈ mine. যাব না আপুনি মোক Don't touch her. ঐ ইমান লেতেৰা হাতত কিয় টাচ কৰিছ মুচিবি এইবিলাক ডোন্ট টাচ গেট আউট আপোনালোকে কাজিয়া নালাগিব মিকা শ্ৰী তুমি তুমিয়ে কোৱা বুদ্ধি আছা গোপাল শৰ্মা মই হয় ই কেনেকৈ গোপাল শৰ্মা হ'ব চোৱাচোন তুমি নিজে মই নহয় নহয় ইমান দিনে তাই কথাবিলাক কোনে পাতি আছে চেটত কি পাতিছো তই কচোন তই যে গোপাল শৰ্মা হয় তই ক তই যদি আচল গোপাল শৰ্মা হয় এতিয়াই ধৰাত পৰিব তই কচোন তই ক তই ইমান তই ক ঠিক আছে কোনখন স্কুলত পঢ়িছিলা আপুনি জানেনে অঁ মই জানো তুমি কোনখন স্কুলত পঢ়িছিলা আপুনি কওকচোন মই কৈছোঁ ৰ'বা আপুনি জানেনে নাই মই জানোতো এইটো কি আছিল নাজানেই তুমি শিৱসাগৰত কৈছিলা কি নাই অঁ ৰাইট এই মই ক'লে এতিয়া কিবা হ'ব য়েছ অলপ পাহৰিব পাৰোঁ ব্ৰেইনটো অলপমান সেই হ'ব পাৰে কি হ'ব পাৰে তোৰ ব্ৰেইনটো নহয়তো মানুহটোৱে কেৰেক্টাৰ লছ ননচেঞ্চ হয়নে নহয় মই কোৱাটো হয়নে নহয় সঁচা কথা আপুনি কোৱাটো মিকা শ্ৰী হয় লেটছ গ' ফ্ৰম হিয়াৰ আমি 5 ষ্টাৰ হোটেলত ধুনীয়াকৈ ৰেডিশ্যন বুথ যাওঁ বা পুৰা ধুনীয়াকৈ আমি কি গৈয়ে পোৱা নাই চুইমিং পুলত আমি সাঁতুৰিম হয় নেকি এণ্ড
ধুনীয়াকৈ খাম বম যি খোৱা তুমি মোক ক'বা নাযাবা লেটছ গো উঠিব তোমাৰ উল্টাকে নাযাবা এইবিলাক ঠিক আছে এইবোৰ এইবোৰ মই আচল গোপাল শৰ্মা তোৰ তাকে কি আদমিৰ লগত এইবোৰ মই 2 টকাকে আদমি এইবোৰ লাভ নাই এইবোৰ মানুহ 2 টকাৰ মানুহৰ লগত লাগি লাভ নাই 10 টকাৰ মানুহে গোটেই একেবাৰে তই অলপ বেছি দেখা আছ কিন্তু তই গোপাল শৰ্মা নহয় তই ইয়াৰ পৰা যা গোপাল শৰ্মা মই নহয় তই নিজে ক'লি তই নহয় আপোনালোকে এটা কথা হওক মোৰ ফেভাৰিট কালাৰটো কি হয় আপোনালোক কোনে তুমি যি পিন্ধি আছা পিংক পিংক মই জানো পিংক মোৰ পিছত পিংক পিংক তই তাই পিংক পিন্ধিছে পিংক কৈ দিলি এইবোৰ ফ্ৰড হয় ফ্ৰড মানুহ ফ্ৰড সি মানুহ ই ফ্ৰড হয় 1 নম্বৰ দেখাতে গম পাই ফ্ৰড হয় মই কি এই দাড়ি চাৰি বঢ়াই বাবাজী যেন হৈ আহিছে খাই একেবাৰে ভাল পাওঁ তুমি এটাতো ক'লোৱে ড্ৰিংকছটো তুমি মাউণ্টেন ডিউ ভাল পোৱা বুলি ৰাইট তাই ৰুটি খাই ভাল পায় সেইটোতো চবেই ভাল পায় ৰুটি খাই কিছুমানে ভাল নাপাব পাৰে ন হয় নে কোৱাচোন ৰুটি খাই ৰাতি খানাৰ লগতে ৰুটি খাই দেখোন মানুহে আৰু চবৰে এটা ফেভৰেট থাকে ন এনেকৈ কৈছে যে মানুহে পানী খাই ভাল পায় সেইটো মই কৈছোঁ এই পানী খাই ভাল পায় মই যেতিয়া কৈছোঁ মই তোমাক বহুত ভাল পাওঁ মই তোমাক বহুত কুকুৰ ৰাখি ময়ে গোপাল শৰ্মা হয় এইবিলাক নাই ই সুখত নাৰাখে ই ইজ নট ৰিচ আই এম ৰিচ ই গোপাল শৰ্মা নহয় মই ইমানখিনি কথা কৈছোঁ ছাৰ কিবা এটা মিছা কথা কৈছোঁ নেকি চবটো ঠিকে আছে হয় নহয় মই তোমাক ভাল পাওঁ মই তোমাক বিয়া পাতিম মই তোমাক বহুত ভাল পাওঁ মই বুজোনে কেনেকৈ পাতিম মই আগে আছোঁ মই সদায় ক'ত ৰাখিম তোমাক একদম মই নিজে নাখাই নকয় হ'লে তোমাক ভালকৈ ই দেখিছা মই নাখাই নকৈ দিব যেতিয়া পেটৰ ভোক লাগিব তেতিয়া ভাল পোৱা একো নাথাকে নহয় এই ইয়াত পইচা নাই এই মই আঙুঠি আনিছোঁ মই এই আঙুঠি পিন্ধাই দিওঁ এতিয়া তোৰ নাই মই পিন্ধাই দিলোঁ আপোনালোকে ৰ'বচোন আপোনালোকে মোক কনফিউজ কৰি আছে তুমি ডিচাইড কৰা না আমিতো আছেই তুমি ডিচাইড কৰা কাৰ কথা বেছিকৈ মিলিছে তুমি ডিচাইড কৰা কথাটো একেবাৰে নুশুনি আমি এতিয়া ৱেইট দুইটা ৰ'বা এতিয়া তুমি ডিচাইড কৰা কোন গোপাল শৰ্মা আচলকৈ তুমি যাৰ লগতে যোৱা মই মান্তি হ'ম আৰু মোৰ গোটেই কথা 100% ঠিকেই হৈছে হয়নে মই যি কৈছোঁ চব ঠিকেই কৈছোঁ কৰিব পাৰোঁ নেকি কি কাম কোৱাচোন কাগজত লিখিব পাৰোঁ নেকি কাগজ লিখা কাগজ আনছ কাগজ 3খন মান কাগজ মই এই ৱেটাৰ এই কাগজটো আছে এটা তোৰ নাম গোপাল নেকি এটা কাম কৰোঁ মই কি চবকে চিনি পাওঁ মই ইয়াতে 4খন মই হেৰি কৰিম নাম লিখি থ'ম আপোনালোকৰ এজনৰ নাম থাকিব গোটেইকেইজনৰে 2জনৰে নাম থাকিব এখন পেপাৰ 2জনৰ নাম থাকিব নাই এইবোৰ ইউজলেছ হয় নাই আমি 5 মাহ কথা পাতি আছোঁ তুমি এনেকৈ ঠুকৰাই দিবা 5 মাহ নাই এইবোৰ ই বিশ্বাস নকৰে দেখিছে ই বিশ্বাস নকৰে মই নামটো লিখি দিম যাৰ নাম ওলাব মই তেওঁৰ লগতে যাম এইটো মোৰ ডিচিজন গোপাল শৰ্মা যদি এওঁ নহয়ে যদিকে আপুনি যদি মোক ভাল পায় আপুনি মোৰ ডিচিজনত আপুনি সন্মতি ল'ব আপুনি যদি মোক ভাল পায় আপুনি মোৰ ডিচিজনত সন্মতি ল'ব হ'ব দিয়া মই গোপাল শৰ্মা কি একোৱে নাজানো তোমাৰ বিষয়ে কেনেকৈ হ'ব কি কেনেকৈ হ'ব মইতো আঙুঠিয়ে পিন্ধালোঁ তাই মোৰ হয় এতিয়া তাই কেনেকৈ হ'ল তোৰ হৈ গ'ল আঙুঠি পিন্ধালে বিয়া হৈ যায় নেকি ৰ'ব আপোনালোকে আঙুঠি পিন্ধোৱাটো আপোনালোকে ডিচাইড কৰিব নোৱাৰে মোৰ লাইফ পাৰ্টনাৰ মই ডিচাইড কৰিম আপোনালোকে কেনেকৈ ডিচাইড কৰিব হাউ ডেয়াৰ ইউ আপোনালোকে কোনো নহয় মোৰ কাৰণে এনেকৈ ডিচাইড কৰিলে মোৰ লাইফ পাৰ্টনাৰ মই ডিচাইড কৰিম না অ'কে কৰা আমাৰ দুটাবিলাক মোৰ আছেনে নাই মোৰ কিবা এটা মোৰ কথাৰ ভেলু আছে নাই আপুনি কোন এতিয়া হ'ল এইটো চাগে গোপাল শৰ্মা আৰু কোন আছে গোপাল শৰ্মা মইতো গোপাল শৰ্মা হয় আৰু এই থাৰ্ড ক্লাছটো ক'ৰ পৰা আহিলে ই মোৰ গাড়ী পামচাৰ কৰি পিনে ইয়ালৈকে আহিছে তই ইয়াত কি কৰি আছ তই ইয়াত কি কৰি আছ তইতো বিহুজ বেছি ক'ৰ পৰা আহিলে বিহুজ নাই মই এনেই আহি গ'লো ইফালে বিচাৰি আপুনি ক'ৰ পৰা গোপাল শৰ্মা ওলালে
আৰে ইমান নহয় নহয় I am shocked. This is মই nonsense. এই দুটা নহয় মই মই যাওঁ মই this is nonsense. আরে ইয়েটো হে ডেটিং এপৰ ই মেনেজাৰ হয় আচ্ছা নহয় ইয়ে হয় মেনেজাৰটো ইয়ে হয় মেনেজাৰ ন কি বদমাছ মেনেজাৰটো ই হয় আৰু তইতো ইয়াতো যাব থাকলা এটা তই মানে এইবিলাক কৰি আছ তই মেনেজাৰ হৈ পিনে তই তোৰ লাজ নালাগে এটা মেনেজাৰ এপ এনেকে এপ চলাই আছ তোৰ লাজ নালাগে আপোনালোকে মোৰ ফিলিংছৰ লগত কিয় খেলিছে আপোনালোকে দুজনে মোক কি বুলি ভাবিছে আৰু তই মোৰ পাৰ্সোনাল কথা আপোনালোকে দুজনে খুলি কৰি এনেকা কৰি আছে ওপেন ইন পাব্লিক কৰি আছে আপোনালোকে মোক কি ভাবিছে এইটো এক নম্বৰ থাৰ্ড ক্লাছ হয় মই তই মোৰ তাতে গাড়ী পামচাৰ ফটো ইয়াত আহিছ নে হা আহিছোঁ মই এতিয়া মই সঁচা কথা কৈ আছোঁ আচলতে মই তোমাৰ লগত সৰুৰ পৰা পঢ়া মই তোমাক বহুত ভাল পাওঁ সৰুৰ পৰা বহুত ভাল পাওঁ কিন্তু আজিলৈকে কিন্তু আপুনি মিছা কথা কৈ মোৰ ফিলিংছৰ লগত খেলি আছে এইটো বুজি পাইছেন নাই বুজি পাইছোঁ মোৰ তাইতো ভাল হ'ব লাগিব ন? কিন্তু কি কয় এইটো ভাল মোৰ পোৱা আৰু পাৰ্সোনাল কথা শ্বেয়াৰ কৰি দিছে চবৰ আগত মই এনেও চব জানো মই কাৰণ তোমাৰ লগত মই সৰুৰ পৰা পঢ়া মই তোমাক বহুত ভাল পাওঁ কিন্তু মই আজিলৈকে ক'ব পৰা নাছিলোঁ কাৰণ মোৰ হিম্মত হোৱা নাছিল মই আজি বহুত হিম্মত কৰি আহিছোঁ তোমাক ক'বলৈ মই তোমাক বহুত ভাল পাওঁ তুমি এতিয়া এইটো তই যিয়ে নহ'ব তই তাইৰ ফিলিংছৰ লগত কিয় খেলিছ তাই ইমানে তাইৰ লগত মোৰ কথা হৈ আছে আমিতো বিয়াৰ ডেট পৰ্যন্ত ঠিক কৰিছোঁ মই আৰু তাই মোক সঁচাকৈ ভাল পায় আৰু মই তাইক সঁচাকৈ ভাল পাওঁ ন আৰু তই মই ভাল পাওঁ সৰুৰ পৰা ভাল পাওঁ কাৰণ মই সৰুৰ পৰা তোৰ ভাল পোৱা নাছিলোঁ তোৰ ভাল পোৱাটো মেটাৰ নকৰে যদিহে তাই তোক ভাল নাপায় বুজিলি সেইটো কাৰণে আজি জানিব পাৰিছিলোঁ কিন্তু তই বেলেগ এজন মানুহক তই ঠগাই পিনে তই কিয় আহিছ মোৰ ৰাস্তাটো ভুল আছিল কিন্তু মই সঁচাকৈ তোমাক বহুত ভাল পাওঁ মই সেইটো কথা আজি ক'বলৈ আহিছিলোঁ কিন্তু মোক নালাগে মোক একো নালাগে আপোনালোকৰ মোক একো প্ৰেম নালাগে একো নালাগে মোক আপোনালোকে থাকক মই যাওঁ নাজানা আপোনালোক চবকে মই ৰিজেক্ট কৰিছোঁ মই যাওঁ